নমস্কাৰ মই প্ৰিন্টা ষ্টুডিঅ লৈ আহিছো এই মুহূৰ্তৰ এটা খবৰ মন্ত্ৰী শহীদ জালিয়াতি কৰি গ্ৰেপ্তাৰ হৈছে বিবেকানন্দ নামৰ এগৰাকী লোক মন্ত্ৰী যোগেন মহনৰ শহীদ জালিয়াতি কৰিছে কেৱল শহীদ জালিয়াতি কৰাই নহয় বিভিন্ন লোকৰ পৰা চাকৰি দিম বুলি বহু লাখ টকা লৈছিল বুলি জানিব পৰা গৈছে বিবেকানন্দ টাইট নামৰ লোকগৰাকীয়ে আৰু এইজন লোকক বৰ্তমানভাৱে গ্ৰেপ্তাৰ কৰা হৈছে মন্ত্ৰী যোগেন মহনৰ শহীদ জালিয়াতি কৰি বহু কাণ্ড সংঘটিত কৰিছিল বহু কুকাণ্ড কৰিছিল বুলি জানিব পৰা গৈছে মন্ত্ৰী যোগেন মহনৰ শহীদ জালিয়াতি কৰি বহু কাম হৰকাইছিল সমান্তৰালকৈ বহু লোকৰ পৰা টকা লৈছিল চাকৰি দিম বুলি প্ৰতিশ্ৰুতি দি টকা সৰকাইছিল প্ৰবঞ্চক ধপ যোগেন মহনৰ শহীদ জালিয়াতি কৰা বিবেকানন্দ আৰু এইগৰাকী বিবেকানন্দ বৰ্তমান আৰক্ষীৰ জিম্মাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বিবেকানন্দ নামৰ লোকগৰাকীক মন্ত্ৰী শহীদ জালিয়াতি কৰাৰ মৰহা কৰিছে প্ৰবঞ্চকে আৰু এইগৰাকী প্ৰবঞ্চক বৰ্তমান আৰক্ষীৰ জিম্মাত মন্ত্ৰী যোগেন মহনৰ শহীদ জালিয়াতি কৰি ইতিমধ্যে বহু কাম সম্পাদন কৰিছে এইগৰাকী প্ৰবঞ্চকে বিবেকানন্দ টাইডে ডি চি পিকো দিছিল ভাবুকি আৰু শেহতীয়াকৈ এই ঘটনা পোহৰলৈ আহিছে ইয়াৰ লগে লগে আৰক্ষীয়ে একচন লৈছে আৰক্ষীয়ে বৰ্তমান গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে প্ৰবঞ্চকগৰাকীক প্ৰবঞ্চক বিবেকানন্দ টাইডে চাকৰি দিম বুলি সংগ্ৰহ কৰিছিল টকা বহু লোকৰ পৰা টকা খৰচ কৰিছিল বিবেকানন্দ টাইডে চৰকাৰী প্ৰতিষ্ঠানত গৈ প্ৰলোভনেৰে অবৈধভাৱে ধন ঘটিছিল বুলিও জানিব পৰা গৈছে আৰু বহু কাণ্ড সংঘটিত কৰাৰ অভিযোগ আছে বিবেকানন্দৰ বিৰুদ্ধে ক্ৰাইম ব্ৰাঞ্চে কোকৰাঝাৰৰ পৰা গ্ৰেপ্তাৰ কৰি বৰ্তমান দিছপুৰ থানাত গতাই দিছে বিবেকানন্দ টাইড নামৰ এইগৰাকী প্ৰবঞ্চকক প্ৰবঞ্চক বিবেকানন্দৰ ঘৰ লক্ষীমপুৰত বুলি জানিব পৰা গৈছে বহু ঠাইত বহু কাণ্ড কৰিছে প্ৰবঞ্চক ধপ বিবেকানন্দ টাইডে প্ৰবঞ্চকৰ সন্দৰ্ভত ডি চি পি মৃণাল ডেকাই বৰ্তমান সময়ত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী যোগেন মহনেও এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেনেধৰণৰ মৰহা কৰাটো সঁচাকৈয়ে জালিয়াতিৰ স্বৰূপ আৰু এনেধৰণৰ জালিয়াতি কৰা এগৰাকী প্ৰবঞ্চক আৰক্ষীৰ জিম্মাত এতিয়া মন্ত্ৰী শহীদ জালিয়াতি কৰাৰ প্ৰবঞ্চকৰ মৰহা আৰু ইয়াৰ পাছত মন্ত্ৰী যোগেন মহনৰ শহীদ জালিয়াতি কৰা প্ৰবঞ্চক বিবেকানন্দক বিচাৰি পালে ক্ৰাইম ব্ৰাঞ্চে বৰ্তমান সময়ত গ্ৰেপ্তাৰ কৰি আৰক্ষীক গোটাই দিছে দিছপুৰ থানাত আছে বৰ্তমান প্ৰবঞ্চক বিবেকানন্দ বিবেকানন্দ টাইডে ডি জি পিকো শেহতীয়াকৈ ভাবুকি প্ৰদান কৰিছিল প্ৰবঞ্চক বিবেকানন্দ টাইডে চাকৰি দিম বুলি টকা সংগ্ৰহ কৰিছিল বহু লোকৰ পৰা টকা লৈছিল বুলিও জানিব পৰা গৈছে আৰু কেনেধৰণে কাণ্ড কৰি গৈছিল বিবেকানন্দ টাইডে বহু অভিযোগ বিবেকানন্দৰ বিৰুদ্ধে আছে ইয়াৰ পাছতে ক্ৰাইম ব্ৰাঞ্চে বিশেষ সূত্ৰৰ পম খেদি অভিযান চলাইছিল অভিযানকালত বিবেকানন্দ টাইডক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় ক্ৰাইম ব্ৰাঞ্চে কোকৰাঝাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে বিবেকানন্দ টাইডক আৰু ইয়াৰ পাছতে দিছপুৰ আৰক্ষীক গতাই দিয়া হৈছে প্ৰবঞ্চক বিবেকানন্দক প্ৰবঞ্চক বিবেকানন্দৰ ঘৰ লক্ষীমপুৰতো বৰ্তমান অভিযান চলোৱা হ'ব বুলি জানিব পৰা গৈছে প্ৰবঞ্চকৰ সন্দৰ্ভত ডি জি পি মৃণাল ডেকাই এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে লগতে মন্ত্ৰী যোগেন মহনেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে বিবেকানন্দৰ সন্দৰ্ভত এচাম কাল্পিত মাটি দালাল ধুৰণদৈ কেনেধৰণে দুখীয়া জনগণৰ মাটি আত্মসাত কৰা মানুহৰ পৰা টকা পইচা লৈ নামজাৰি কৰা এন অ' চি উলিয়াই দিয়া এনেকুৱা ধৰণৰ এটা চক্ৰই গুৱাহাটীত বিশেষকৈ বিভিন্ন ধৰণে মানুহক হাৰাশাস্তি কৰাৰ কথা কাহিনী সকলোৱে মুখত চৰ্চা হৈ আছে আৰু সকলোৱে জানে আৰু চৰকাৰে সেইকাৰণে ইয়াৰ কঠোৰ তদন্তও আৰম্ভ হৈছে আৰু ইয়াকবিলাক গ্ৰেপ্তাৰ কৰিবলৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আৰম্ভণিৰ পৰা এইবিলাক চেষ্টা কৰি আছে আৰু সেইমতে কাৰ্য চলিও আছে কিন্তু আমি শেহতীয়াকৈ আমাৰ 2022 চনৰ 11 জুলাই তাৰিখে গৰৈমাৰী চাৰ্কুলত মোৰ নামত এখন 2 নম্বৰ পেড সম্পূৰ্ণ চিলমোহৰ 2 নম্বৰ চিল 2 নম্বৰ ছিগনেচাৰলৈকে 2 নম্বৰ কৰি এটা চাৰ্কুল অফিচাৰক এখন চিঠি দিয়া মই গম পালোঁ আৰু বিভিন্ন চাৰ্কুল অফিচাৰে আমাক সোধে যে ছাৰ কিবা আপুনি কাম এটা ছাৰ এটা নোট দিছে নেকি তেতিয়া মোক গৰৈমাৰী চাৰ্কুল অফিচাৰে সোধাৰ লগে লগে মই ক'লোঁ মইতো গৰৈমাৰী চাৰ্কুলত কোনো নোট দিয়া নাই কেনেকুৱা ধৰণৰ কি মাটি এলটমেণ্টৰ সংক্ৰান্তত নাই এটা নোট আহিছে মোৰ হোৱাটছএপত দিয়ক মই যেতিয়া হোৱাটছএপত লৈ ল'লোঁ দেখিলোঁ সেইখন সম্পূৰ্ণ 2 নম্বৰ মোৰ ছিগনেচাৰেই নহয় এইটো ধৰা পৰিছে 2022 চনৰ 11 জুলাই তাৰিখে এইখন চিঠি হা এইখন চিঠি তেওঁ চাৰ্কুল অফিচাৰলৈ এড্ৰেছ কৰি ডেপুটি কমিশ্যনাৰলৈ এড্ৰেছ কৰি লিখাত মই যেতিয়াই লগে লগে আমাৰ দিছপুৰ চাৰ্কুল অফিচাৰক সতৰ্ক কৰি দিলোঁ আৰু বিভিন্ন চাৰ্কুল অফিচাৰকো ক'লোঁ যে এনেধৰণে 2 নম্বৰ এটা গ্ৰুপে 2 নম্বৰ পেড চিলমোহৰ জালিয়াতি কৰি বিভিন্ন ধৰণে অফিচত ঘূৰি ফুৰিছে তাৰ কাৰণে সাৱধান হ'ব লাগে আৰু মই সেই লেটাৰখনৰ ৰিফাৰেঞ্চ দি দিছপুৰ আৰক্ষী চকীত এখন মই
এজাহাৰ দাখিল কৰিছোঁ মই। সেই লগে লগে খবৰখিনি পোৱাৰ পাছত মই আঠ জুলাই তেইছ তাৰিখে এখন চিঠি মই দিছপুৰ অফিচ ইনচাৰ্জ দিছপুৰ পুলিচ ষ্টেচনত মই এজাহাৰ দাখিল কৰিলোঁ, এফ আই আৰ এখন দাখিল কৰিলোঁ। আৰু সেই এফ আই আৰখনৰ ভিত্তিতে আজি সেই কাল্পিতক গ্ৰেপ্তাৰ কৰিছে। মই ক্ৰাইম ব্ৰাঞ্চক মই ধন্যবাদ জনাইছোঁ। বিবেকানন্দ টাইপ নামৰ এজন ফ্ৰড এজন, তেখেতে সন্মানীয় মন্ত্ৰী এজনৰ চহী জালিয়াতি কৰি বিভিন্ন চৰকাৰী অফিচত গৈ চক্ৰান্ত কৰি টকা পইচাৰ কাৰণে চক্ৰান্ত কৰিছিলে। তেনেকুৱা এখন এজাহাৰ আছিলে আপোনাৰ দিছপুৰ থানাত। সেই দিছপুৰ থানাত পৰা থকা এজাহাৰখনৰ ভিত্তিত তেখেতক যোৱাকালি এৰেষ্ট কৰা হয় আৰু আজি তেখেতক কোৰ্টলৈ প্ৰডিউচ কৰা হয় আৰু তেখেতক 2 তাৰিখলৈকে আমি মানে পুলিচ হেফাজতত আনিছোঁ। ইয়াৰ উপৰিও তেখেতে বিভিন্ন ল'ৰাৰ পৰা টকা পইচা লৈছে চাকৰি দিম বুলি, তেনেকুৱাটো কেছ আৰু এটা কেছ ৰেজিষ্টাৰ হৈছে দিছপুৰ থানাত, যিটো কেছ নম্বৰ হৈছে 1263/2023। সেইটোতো লখিমপুৰ ল'ৰাজনেই দিছিলে, গতিকে তেখেতক এৰেষ্ট কৰাৰ পাছত আমাৰ এতিয়া কেছবিলাক সমাধান হ'ব। গতিকে তেওঁ ঘৰ ক'ত আছিলে, তেওঁ বায়'ডাটা সন্মান? তেখেতৰ অৰিজিনেল ঘৰ হৈছে লখিমপুৰ ঘোনাসুটিত আৰু তেখেত বৰ্তমান স্থায়ীভাৱে বসবাস কৰে বশিষ্ঠ থানাৰ এলেকাৰ অন্তৰ্গত নালাপাৰা। এতিয়া আমি তেখেতক প্ৰথম গ্ৰেপ্তাৰ কৰিছোঁ, ইয়াৰ পাছত তদন্তত ওলাব কোন কোন তেওঁলোকৰ জড়িত হৈ আছে। তেওঁ আপোনাৰ সন্মানীয় মন্ত্ৰীৰ পেডত চহী জালিয়াতক কৰি বিভিন্ন চৰকাৰী কাৰ্যালয়ত সেই কাগজখন দিয়ে, দি কিনে তেওঁ মুনাফা আদায়ৰ কাৰণে চেষ্টা কৰে। সেই তেনেকুৱা ধৰণৰ এজাহাৰ এখনেই দিছিলে। সেই এজাহাৰখনৰ ভিত্তিতে কেছ ৰেজিষ্টাৰ হৈছিলে 2023 চনত। সেই কেছটোৰ ওপৰত ভিত্তি কৰি তদন্ত চলি আছিল আৰু যোৱাকালি তেখেতক কৰায়ত্ত কৰা সন্মানীয় মন্ত্ৰী যোগেন মোহন ছাৰৰ। তেখেতৰ এগেষ্টত 2টা কেছ ৰেজিষ্টাৰ হৈছে। এটা হৈছে এটা এজন ল'ৰাটোক চাকৰি দিম বুলি পইচা লৈছিলে 330,000 টকা, সেই ল'ৰাটো হৈছে লখিমপুৰ ঘোনাসুটিত, সেইটো কেছ ৰেজিষ্টাৰ হৈছে। এতিয়ালৈকে কিমানমান লোকৰ পৰা তেওঁলোকে এই লোনথন বা এনেকুৱা ধৰণৰ কেলেংকাৰী বা কৰিলে, সেইটো তদন্তত ওলাব, তদন্ত চলি আছে। এতিয়া আমি সোধ পোছ চলাম, তাৰপিছত ওলাব কথাটো।